জনতাৰ মূৰত মাধমৰ হুধাই পুনৰ বৃদ্ধি বিদ্যুতৰ মাচুল প্ৰতি কিলোৱাটত 10 টকাকৈ ফিক্স চাৰ্জ বৃদ্ধি 5 কিলোৱাটৰ ওপৰত গ্ৰাহকে ফিক্স চাৰ্জ দিব লাগিব 70 টকা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব নতুন নিৰীখ এনআৰচি কেলেংকাৰী বিতৰ্কৰ মাজতে পুনৰ অসমলৈ আহিব প্ৰতীক হাজেলা মধ্যপ্ৰদেশ চৰকাৰে হাজেলা গুভতাই পঠিয়াইছে অসমলৈ আজি অন্ত পৰিব 3 বছৰ ডেপুটেচনৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত এই বাতৰি জনসাধাৰণৰ মূৰত মাধমৰ হুধাই পুনৰ বৃদ্ধি টোলকৰ 5ৰ পৰা 10 শতাংশলৈ বৃদ্ধি টোলগেটৰ মাচুল 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব নতুন টোলকৰ বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া কলাক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত ছাত্র দিবস পালন বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মকুমাৰী ৰাজ্যজুৰি ছাত্র দিবসৰ আয়োজন ছাত্র দিবসৰ লগত সংগতি ৰাখি মুখ্যমন্ত্ৰী মুকলি কৰে কেইবাটাও শিক্ষামূলক আঁচনি আৰু সমাগত ৰঙালী বিহুক লৈ ৰাজ্য সৌদিহে উখল মাখল পৰিবেশ জিলা জিলা বিশ্ব ৰেকৰ্ডৰ বাবে আৰম্ভ বিহুৰ চূড়ান্ত আখৰা 14 এপ্ৰিলত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত 10,000 বিহুৱতীয়ে নাচিব বিহু নমস্কাৰ আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু মিডডে 18ত জনাৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনসাধাৰণৰ মূৰত মাধমৰ হুধাই 1 এপ্ৰিলৰ পৰা পুনৰ বৃদ্ধি হ'ব এইবাৰ টোল কৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব নতুন টোল কৰ 5ৰ পৰা 10 শতাংশলৈ বৃদ্ধি পাব টোল কৰ যি সময়ত বানপানীকে ধৰি বিভিন্ন দুৰ্যোগে জনসাধাৰণক কুঙা কৰি তুলিছে সেই সময়তে পুনৰ ৰাষ্ট্ৰীয় পথৰ টোল গেটৰ কৰ বৃদ্ধি কৰা কাৰ্যই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে টোল কৰ বৃদ্ধিৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে আছো জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আদি দল সংগঠন ৰাজ্যৰ আছে 7টাকৈ টোল গেট এই 7টাকৈ টোল গেটত 1 এপ্ৰিলৰ পৰা টোল কৰ বৃদ্ধি পাব 5ৰ পৰা 10 শতাংশলৈ বৃদ্ধি পাব টোল কৰ যাক লৈ এতিয়া ৰাজ্যজুৰি পুনৰ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে এফালে জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি আনফালে বিদ্যুতৰ মাচুল বৃদ্ধি আৰু এইবাৰ টোল কৰ বৃদ্ধিৰ খবৰ মুঠৰ ওপৰত মূল্য বৃদ্ধিৰ বুজাত ভাৰাক্ৰান্ত জনতাক মূল্যবৃদ্ধিয়ে টেটু চেপা দিছে মূল্যবৃদ্ধিৰ টেটু চেপাত এতিয়া ত্ৰাহি মধুসূদন সুঁৱৰিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতাই চৌদিশে এতিয়া কৰৰ বোজা মূল্যবৃদ্ধিৰ বোজা অত্যাৱশ্যকীয় সা সামগ্ৰীৰ পৰা ইন্ধন ৰন্ধন গেছ বিদ্যুতৰ মাচুল টোল কৰ জীৱনদায়িনী ঔষধ সৰ্বত্ৰে এতিয়া মূল্যবৃদ্ধিৰ জুই জ্বলিছে আৰু এই মূল্যবৃদ্ধিৰ জুইত এতিয়া দগ্ধ হ'বলগীয়া হৈছে সৰ্বসাধাৰণ জনতা বিজেপি শাসিত চৰকাৰখনে ৰঙালী বিহুৰ আগে আগে আমাক মূল্যবৃদ্ধিৰ দ্বাৰা ইমান ঢোল কোবাইছে আৰু সেই মূল্যবৃদ্ধিৰ ঢোলৰ কবাত আমি নাচিবলৈ বাধ্য হৈছোঁ এতিয়া চাওক আপোনাৰ জীৱনদায়িনী ঔষধৰ 380টাৰ ওপৰত তেওঁলোকে দাম বৃদ্ধি কৰিছে পৌৰকৰ বৃদ্ধি কৰিলে এতিয়া ইলেক্ট্ৰিচিটি বিলো তেওঁলোকে বৃদ্ধি কৰিবলৈ গৈ আছে আৰু এতিয়া 1 তাৰিখৰ পৰা টোল টেক্স বৃদ্ধি কৰিবলৈ গৈ আছে মানে চাৰিওফালৰ পৰা এনেকুৱা কেঁকুৰা চেপা দিছে নহয় আমি এতিয়া উশাহ লৈ জীয়াই থাকিব মানে নোৱাৰা হৈ গৈছে এনেকুৱা এটা পৰিৱেশ পৰিস্থিতি সৃষ্টি কৰিছে 5 শতাংশৰ পৰা 10 শতাংশ যি বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ আমি তীব্ৰ ভাষাৰে বিৰোধিতা কৰিছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পূৰ্বৰ পৰাই আমি তলকে স্থাপনৰ পৰাই আমি বিৰোধিতা কৰিছোঁ বৰ্তমানেও কৰিছোঁ আৰু ভৱিষ্যতেও কৰিম মানে টোল টেক্সটো বৃদ্ধি পাইছে এইটোতো ভাল হোৱা নাই একচুৱেলি সঁচাকে বৃদ্ধি কমাই দিব লাগে অলপ আগৰ টোল টেক্স পেচা টেক্স লে ৰা তো কম চে কম কুছ ৱাশৰুম ইয়ে সব ফেচিলিটি দেনা চাহিয়ে না পাব্লিক সে লে ৰা পাব্লিক পাব্লিক সৰ্বসাধাৰণ জনতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই বিষয়টো কেন্দ্ৰ কৰি ৰাষ্ট্ৰীয় ঘাইপথসমূহৰ এতিয়াও উন্নীতকৰণ হোৱা নাই বহু স্থানত এতিয়াও বিধ্বস্ত অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতি এতিয়াও সম্পূৰ্ণ হোৱা নাই বা সম্পূৰ্ণকৈ ফৰলেনযুক্ত ঘাইপথৰ নিৰ্মাণ এতিয়াও হৈ উঠা নাই উজনি অসমত বিভিন্ন ৰাষ্ট্ৰীয় ঘাইপথৰ আমি দৃশ্য ইয়াৰ পূৰ্বে দেখুৱাইছিলোঁ কিমান বিপদজনকভাৱে যাতায়াত অব্যাহত আছে কিন্তু তাৰ মাজতো টোল কৰ এখনৰ পিছত টোল গেট এখনৰ পিছত আনখনকৈ টোল গেট স্থাপন কৰা হৈছে টোল সংগ্ৰহ কৰা হৈছে আৰু এইবাৰ 5ৰ পৰা 10 শতাংশলৈ বৃদ্ধি কৰা হৈছে টোল গেটৰ কৰ আৰু যাৰ বাবে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বসাধাৰণ ৰাইজৰ মাজত
ৰাজ্যৰ টোলগেট সমূহত আমাৰ সাংবাদিকসকল থাকিব, আমি প্ৰতিক্ৰিয়া লাভ কৰিবলৈ চেষ্টা কৰিম, আমি যোগাযোগ স্থাপন কৰিম। মুঠৰ ওপৰত চৌদিশে এতিয়া মূল্য বৃদ্ধিৰ জুই জ্বলিছে। অত্যাৱশ্যকীয় সা সামগ্ৰীৰ সমান্তৰালকৈ এতিয়া এক এপ্ৰিলৰ পৰা এফালে যদি জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি হ'ব, এক তাৰিখৰ পৰা বিদ্যুতৰ মাচুল বৃদ্ধি হ'ব আৰু এই এক তাৰিখৰ পৰাই অৰ্থাৎ কাইলৈৰ পৰাই টোল কৰো বৃদ্ধি কৰা হ'ব। মুঠৰ ওপৰত ইতিমধ্যেই সৰ্বসাধাৰণ জনতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে মূল্য বৃদ্ধিয়ে এতিয়া কেঁকোৰা চেপা দি চেপিছে সৰ্বসাধাৰণ জনতাক। বিভিন্ন দল সংগঠনৰ প্ৰবল প্ৰতিবাদ বিৰুদ্ধাচৰণ সত্ত্বেও টোল গেট স্থাপন কৰা হৈছে। বৰ্তমান 7খনকৈ টোল গেট আছে ৰাজ্যত। বিভিন্ন সময়ত প্ৰতিশ্ৰুতি প্ৰদান কৰা হয় টোল গেট উঠাই দিয়া হ'ব, কিন্তু টোল গেট উঠাই দিব দূৰৰ কথা। টোল গেট এখনৰ পিছত আনখনকৈ স্থাপন কৰা হৈছে। এফালে ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণৰূপে মেৰামতি কৰা হোৱাই নাই, তেনেস্থলত এইবাৰ টোল কৰ বৃদ্ধিৰ সিদ্ধান্তক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। আৰু এই সন্দৰ্ভত আমি সৰ্বসাধাৰণ ৰাইজৰ প্ৰতিক্ৰিয়া আগবঢ়াম। টোল গেটসমূহত থকা আমাৰ সাংবাদিকসকলৰ সৈতে যোগাযোগ স্থাপন কৰিম। তাৰ পূৰ্বে আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰলৈ। দেশত পুনৰ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বিগত 24 ঘণ্টাৰ তথ্য আমি জনাওঁ, 3095 জন লোক আক্ৰান্ত হৈছে। দিল্লী, মহাৰাষ্ট্ৰ, উত্তৰ প্ৰদেশত সতৰ্কতা জাৰি কৰা হৈছে। দৈনিক বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ, আকৌ মূৰ দাঙি উঠিছে কোভিডৰ সংক্ৰমণে, বায়ু বেগত বিয়পিছে কোভিডৰ সংক্ৰমণ। বিগত 3 দিনৰ যদি আমি ব্যৱধান চাওঁ, মঙলবাৰৰ দিনটোত 2151 জন কোভিডত আক্ৰান্ত হৈছিল, বৃহস্পতিবাৰৰ দিনটোত আক্ৰান্ত হৈছিল 3016 জন আৰু শেহতীয়া 24 ঘণ্টাত আক্ৰান্ত তথ্য আমি জনাইছোঁ এইবাৰ 3095 জন লোক আক্ৰান্ত হৈছে কোভিডত। বিশেষকৈ দিল্লী, মহাৰাষ্ট্ৰ, উত্তৰ প্ৰদেশত কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি সতৰ্কতা জাৰি কৰা হৈছে। ৰাইজক সজাগ সাৱধান হবলৈ এই মুহূৰ্তত আহ্বান জনোৱা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে প্ৰতিখন ৰাজ্যলৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে। শেহতীয়াকৈ এইমছৰ সঞ্চালক ৰণদীপ গুলেৰিয়াইও এই আশংকা ব্যক্ত কৰিছে যে অনাগত সময়ছোৱাত H3N2 ভাইৰাছৰ সমান্তৰালকৈ কোভিডৰ সংক্ৰমণ দেশজুৰি বৃদ্ধি পাব পাৰে। বতৰৰ পৰিৱৰ্তনৰ বাবে কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছিল আৰু সেই অনুসৰিয়ে যেন ক্ৰমাৎ দেশত এতিয়া কোভিডৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে। বিগত 24 ঘণ্টাত 3095 জন লোক নতুনকৈ আক্ৰান্ত হৈছে কোভিডত। মধ্যপ্ৰদেশৰ ইন্দোৰৰ পেটেল নগৰত এটা ভয়ংকৰ ঘটনা। মন্দিৰত ঘটিল এই অঘটন। ৰাম নৱমী উদযাপনৰ সময়তে মন্দিৰৰ এটা অংশ খহি সোমাই পৰাৰ ফলত বৰ্তমানলৈকে 38 জনকৈ লোকৰ মৃত্যু হৈছে। সেনা, NDRF, SDRFয়ে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে মৃতকৰ বাবে 5 লাখ টকাৰ সাহায্যৰ কথা ঘোষণা কৰাৰ বিপৰীতে আহতসকললৈ 50,000 টকা ঘোষণা কৰে। গৃহমন্ত্ৰী নৰোত্তম মিশ্ৰই কয় যে এই ঘটনাত তদন্তৰ নিৰ্দেশ দিয়া হৈছে, 19 জন লোকক উদ্ধাৰ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিহতৰ আত্মীয়ললৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা নিহতৰ পৰিয়াললৈ 2 লাখ টকাকৈ সাহায্য ঘোষণা কৰিছে। মন্দিৰৰ প্ৰাচীন এক বৃহৎ কুঁৱাৰ ছাদত বহুসংখ্যক লোক গোট খাইছিল আৰু এই ছাদখনে ভৰ সহিব নোৱাৰি খহি পৰিল আৰু তাৰ পিছতে ঘটিল এই অঘটন। এফালে ৰাম নৱমীৰ উচা উদ্দীপনা আৰু তাৰ মাজতে এই শোকাবহ ঘটনা সংঘটিত হ'ল। পুনৰ অসমলৈ আহিব প্ৰতীক হাজেলা। মধ্যপ্ৰদেশৰ পৰা আহিব হাজেলা। NRC কেলেংকাৰীৰ বিতৰ্কৰ মাজতে অসমলৈ আহিব প্ৰতীক হাজেলা। প্ৰতীক হাজেলাৰ 3 বছৰ ডেপুটেশ্যনৰ অন্ত। মধ্যপ্ৰদেশ চৰকাৰে হাজেলাক উভতাই পঠিয়াইছে অসমলৈ। আজি অন্ত পৰিব হাজেলাৰ ডেপুটেশ্যন। 2019 চনৰ 1 নৱেম্বৰত মধ্যপ্ৰদেশত যোগদান কৰিছিল IAS বিষয়া প্ৰতীক হাজেলাই। ডেপুটেশ্যনৰ ম্যাদ বৃদ্ধিৰ বাবে হাজেলাই কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আবেদন জনাইছিল, কিন্তু কেন্দ্ৰই নাকচ কৰে প্ৰতীক হাজেলাৰ আবেদন। তাৰ পিছতে মধ্যপ্ৰদেশ চৰকাৰে জাননী যোগে হাজেলাক পুনৰ অসমলৈ উভতাই পঠিয়ায়। এই সন্দৰ্ভত বুধবাৰে জাননী জাৰি কৰে মধ্যপ্ৰদেশ চৰকাৰে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে এই বাতৰি। NRCৰ ৰাজ্যিক সমন্বয়ক আছিল প্ৰতীক হাজেলা।
এনআরসি উন্নীতকরণের নামত কেবাশ কোটি টাকার কেলেঙ্কারির অভিযোগ উত্থাপন হয়েছিল। প্রাক্তন রাজ্যিক সমন্বয়ক হিতেশ দেবশর্মায় হাজিলার বিরুদ্ধে উত্থাপন করেছিল গুরুতর অভিযোগ। এনআরসি জালিয়াতিরে বাংলাদেশী নাগরিকক অন্তর্ভুক্তির অভিযোগ উত্থাপন হয়েছিল। হিতেশ দেবশর্মায় কেবাখনো এজাহার দাখিল করেছিল হাজিলার বিরুদ্ধে, কিন্তু আশ্চর্যজনকভাবে এখনো এজাহার পঞ্জীয়ন করা হওয়া নাছিল। এনআরসি প্রকাশের পিছত মধ্যপ্রদেশ ডেপুটেশন পঠিয়ার আবেদন জানাইছিল প্রতীক হাজেলায়। নিজের আর পরিয়ালর জীবনের প্রতি ভাবুকি অহা বলে বন্ধ খামত দেশের তদানীন্তন মুখ্য ন্যায়াধীশের বিচারপীঠ আবেদন প্রেরণ করেছিল। তদানীন্তন মুখ্য ন্যায়াধীশ রঞ্জন গগৈয়ে ডেপুটেশন প্রেরণের অনুমতি প্রদান করেছিল হাজেলাক। প্রথমবার রাজ্য সরকারের উদ্যোগত আজি পালন করা হয়েছে ছাত্র দিবস। বডুফা উপেন্দ্রনাথ ব্রহ্মর জন্মদিনট রাজ্য সরকারের বর্ণাঢ্য আয়োজন। রাজ্যের বিদ্যালয় আর মহাবিদ্যালয়ত অনুষ্ঠিত হয়েছে ছাত্র দিবস। বিধানসভাত স্মরণ উপেন্দ্রনাথ ব্রহ্মক ছাত্র দিবসের সংগতি রাখি শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র মুখ্যমন্ত্রী মুক্তি করেছে কেবাখনো শিক্ষামূলক আঁচনি। ডিগ্রি পড়ি আছে তেওঁলোকক 4000 টাকাকৈ, আৰু যিসকলে পোস্ট গ্রেজুয়েট পড়ি আছে তেওঁলোককো 4000 টাকাকৈ। মই আশা কৰো যে আমি এই মাইনরিটি স্কলারশিপ অনাগত দিনত আৰু ভাল কৰিব লাগে, আৰু অসমৰ সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলৰ মাজত উদাৰভাৱে এই আৰ্থিক সাহায্য বিতৰণ কৰিব লাগে, যাতে তেওঁলোকে মাতৃত্বৰ পৰিৱৰ্তে জ্ঞান আর প্রজ্ঞার নিজক নতুন দিগন্ত লৈ যাব পারে। মই শিক্ষামন্ত্রী ডাঙরিয়াক ধন্যবাদ জানাম যে আজি 26,000 ছাত্রীলৈ আমি এই মাইনরিটি স্কলারশিপ আগবঢ়াম। অনাগত দিনত এই সংখ্যা আরো অধিক বাড়ক, আরো অধিক পুঁজি পাওক, তাক মই কামনা করি। সদশেষত অসমৰ সকলো প্রাথমিক মাধ্যমিক বিদ্যালয়লৈ আজি আমি এটা ট্যাবলেটসও দিম, যাতে ছাত্র ছাত্রীসকলৰ ডিটেইলস, ডিবিটি, এটেন্ডেন্স, শিক্ষকসকলৰ বিল আদি তেওঁলোকে এই ট্যাবলেটটোৰ জৰিয়তে বনাব পাৰে, আৰু এক স্বয়ংক্ৰিয় পদ্ধতিৰে আমাৰ শিক্ষা ব্যৱস্থাক আগুৱাই লৈ যাব পাৰে। উপেন্দ্ৰনাথ ব্ৰহ্ম ডাঙৰীয়াৰ আজিৰ এই পুণ্য জন্মদিনত এই গোটেইবিলাক কাম অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কৰিবলৈ পাই মই অত্যন্ত গৌৰৱ অনুভৱ কৰিছো। শিক্ষা বিভাগক ধন্যবাদ জনাইছো। বিত্ত বিভাগে অভিনন্দন নামে আন এখন নতুন আঁচনি ৰূপায়ণ কৰি আহিছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে দেউতাক মাকৰ কষ্ট লাভ কৰি এডুকেশ্যন লোন লৈ পঢ়া শুনা কৰে, সেই ছাত্ৰ ছাত্ৰীসকলক আমি 50,000 টাকা তেওঁলোকৰ বেংক একাউণ্টত লোনটোৰ ছাবচিডি হিচাপে আমি দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছিলোঁ। এই বছৰো অসমত প্ৰায় 5,000 ছাত্ৰ ছাত্ৰী উপকৃত হ'ব, 50,000 তেওঁলোকে লাভ কৰিব। আজিৰ পৰা আমাৰ পৰ্টেল মুকলি হ'ব, যিসকলে এই বছৰ বেংকৰ পৰা লোন লৈছিলে তেওঁলোকে আবেদন কৰিলে তেওঁলোকৰ বেংক একাউণ্টত সেই পুঁজি আমি পঠিয়াই দিম। মই ভাবো যে ছাত্র ছাত্রীসকলৰ কল্যাণৰ বাবে ইমানবোৰ মেটমৰা আঁচনি ভাৰতৰ আন কোন ৰাজ্যত আছে মই নাজানো, কিন্তু সৰু ৰাজ্য এখন হৈও আমাৰ বিশাল মনক পৰিচয় দি অসমৰ যুৱ প্ৰজন্মক শিক্ষা, জ্ঞান আৰু প্ৰজ্ঞাৰে শক্তিশালী কৰাৰ আমাৰ যি সপোন, সেই বাস্তৱত ৰূপায়ণ কৰাৰ বাবে আজি এই আঁচনিসমূহ আমি অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আগুৱাই দিছোঁ। মই শিক্ষামন্ত্ৰী ৰনুজ পেগু, বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়াক ধন্যবাদ জনাইছো, আৰু অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যত আকৌ এবাৰ কামনা কৰিছো। বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জীৱন আদৰ্শক আমি আমাৰ জীৱনত সমাহিত কৰি কেনেকৈ এটা জাতিৰ উত্তৰণৰ স্বপ্ন আমি দেখিব পাৰোঁ, সেই স্বপ্নরে নিজক দীক্ষিত করে আমার অসমের সামগ্রিক জাতিসত্তা সমূহক আগুয়ে লই রাজ্যখনক উত্তরণ আর উন্নয়নের এক নতুন লক্ষ্যলৈ আগুয়ে লৈ যোৱাৰ প্রেরণারে আগবাঢ়ি যাবলৈ অসমের ছাত্র ছাত্রী সমাজক আহ্বান জানাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।
আৰু আটাইকে পুনৰ এবাৰ বহুত বহুত মৰম জনাইছোঁ। এয়া কলাক্ষেত্ৰৰ পৰা ছাত্ৰ দিৱসৰ পোনপটীয়া সম্প্ৰচাৰ। বৰ্ণাঢ্য অনুষ্ঠান ছাত্ৰ দিৱসৰ, য'ত 26,225 গৰাকী সংখ্যালঘু ছাত্ৰীক 4,200 জলপানী প্ৰদান কৰিব চৰকাৰে। 2022-23 শিক্ষাবৰ্ষৰ প্ৰায় 350,000 শিক্ষাৰ্থীয়ে কিতাপ বহী কিনাৰ বাবদ লাভ কৰিব 1,450 টকাকৈ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় শ্ৰী অন্তৰীক্ষ বুঢ়াগোহাঁই মঞ্চলৈ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এতিয়া আমি আগবাঢ়িছো ফ্ৰী ৱেভাৰ অৰ্থাৎ মাচুল ৰেহাই আঁচনিলৈ। এই আঁচনিৰ অধীনত অনুদান পাবলগীয়া শিক্ষানুষ্ঠানসমূহৰ ভিতৰত দুটা শিক্ষানুষ্ঠানলৈ মঞ্চত অনুদান আগবঢ়োৱা হ'ব। প্ৰথমে কটন বিশ্ববিদ্যালয়ৰ প্ৰ ভাইচ চাঞ্চেলৰ ডক্টৰ গণেশ বাৰীদেৱক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এইবাৰ ওদালগুৰি মহাবিদ্যালয়ৰ হৈ অনুদান গ্ৰহণ কৰিবলৈ মই অধ্যক্ষ শ্ৰীযুত লিউক দৈমাৰীদেৱক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। এইবাৰ আহিছো সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীৰ জলপানী আঁচনিলৈ। এয়া গ্ৰহণ কৰিবলৈ গুৱাহাটী ৰিফাইনেৰী হাইস্কুলৰ শ্ৰীমতী অৰ্জুনা বেগমক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। এইবাৰ অভিনন্দন আঁচনিৰ অধীনত মই বৰপেটা জিলাৰ জাবিৰুল ইছলামক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। সৰ্বশিক্ষা আঁচনিৰ জৰিয়তে টেবলেট প্ৰদানৰ বাবে বিবেচিত শিক্ষানুষ্ঠানসমূহৰ ভিতৰত মই লোকপ্ৰিয় গোপীনাথ বৰদলৈ এম ই স্কুলৰ হৈ প্ৰধান শিক্ষক শ্ৰী তিলক চন্দ্ৰ বৈশ্যক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছো। আৰ্থিক অনুদান আদিৰ আনুষ্ঠানিক বিতৰণৰ ইমানতে অন্ত পৰিল। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছো। এতিয়া BTC চৰকাৰৰ তৰফৰ পৰা দুখন আঁচনি মুকলি কৰিবলৈ লোৱা হৈছে। বডফা UN ব্ৰহ্ম ছুপাৰ 50 মেচিন হৈছে প্ৰথমটো আঁচনি। বডফা UN ব্ৰহ্মৰ সন্মানত BTR চৰকাৰে বড়োলেণ্ড অঞ্চলৰ অভিযান্ত্ৰিক চিকিৎসা আৰু অসামৰিক সেৱাৰ প্ৰত্যাশীসকলৰ বাবে এই যুগান্তকাৰী আঁচনিটো হাতত লৈছে। এই প্ৰকল্পটোত 50 প্ৰাৰ্থীৰ প্ৰত্যেক বিভাগত বিনামূলীয়া আৱাসিক প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক এই মুকলি কৰিবলৈ অনুৰোধ জনাইছো। দ্বিতীয়টো BTC অঞ্চলৰ আন্তঃসামৰিক উন্নতি আৰু বহনক্ষম উন্নয়নৰ বাবে জীৱিকাৰ সুযোগ বৃদ্ধি কৰাৰ অৰ্থে বডফা জীৱিকা অভিযান নামৰ এখন আঁচনি হাতত লোৱা হৈছে। এই দুয়োখন মুকলি কৰিবলৈ মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছো। এয়া বিভিন্ন আঁচনি মুকলি কৰা হৈছে। ছাত্ৰ দিৱস উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত আয়োজিত এই অনুষ্ঠানত কেইবাখনো শিক্ষামূলক আঁচনি ৰূপে আজি মুকলি কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই আঁচনিসমূহ মুকলি কৰিছে। এই মুহূৰ্তত আছে বিত্তমন্ত্ৰী অজন্তা নেওগ, শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগু, BTR প্ৰধান, কেইবাগৰাকীও নেতা উপস্থিত আছে এই অনুষ্ঠানত। সংখ্যালঘু ছাত্ৰ ছাত্ৰীসকলৰ বাবে জলপানী প্ৰদানকে ধৰি বহু শিক্ষামূলক আঁচনি আজি ঘোষণা কৰা হৈছে এই অনুষ্ঠানত।
আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। মিড ডে এইটিনত সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।